হেই গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে, মোৰো ভালেই বৰ্তমান। আজি মই আপোনালোকক দেখাবলৈ লৈছোঁ মুগা লেটাৰ ভাজিখন কেনেকৈ বনালোঁ। চাব, ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো সকলোকে চাব বুলি আশা কৰিলোঁ। এয়া মই পানী তাকে মুগা লেটাৰবোৰ দি লৈছোঁ, উতলাম। পানী উতলিলে এতিয়া নিমখ অকণমান দি দিছোঁ আৰু এইখিনি সিজি হৈ গ'ল। এইফালে কেৰাহীখনত দিছোঁ মিঠাতেল, তেল পকিছে। পকাৰ পিছত এতিয়া মুগা লেটাখিনি ইয়াত দি দিম। এয়া মুগা লেটা বইল কৰি লোৱা মুগা লেটাখিনি দি দিছোঁ, অলপ লৰাই দিছোঁ। আপোনালোকে ভাল পায় এনে জনাবচোন খাই পেলাইনি। হালধি অকণমান দি দিছোঁ। এইটো বস্তু বহুতেই ভাল পায় খাবলৈ। এটাৰ দাম বাঁহটো হেতি আহিলে এটাৰ দাম 3 টকামানলৈকে হয়গৈ। জলকীয়া 4টা দি দিলোঁ ইয়াত। আৰু এতিয়া ইয়াত পিঁয়াজ কটা দি দিছোঁ। পিঁয়াজখিনি অলপ ডাঙৰ ডাঙৰকৈ কাটি দিয়া হৈছে। অলপ দেৰি লৰাই পিঁয়াজখিনি অকণমান ৰঙা পৰিবলৈ দিব লাগিব। এতিয়া দিছোঁ মান ধনিয়া পাত। এইফালে ৰেডি হৈ গ'ল মুগা লেটাৰ ভাজিখন। আৰু এতিয়া আপোনালোকক কাঁহীত বাতিত সজাই দেখাইছোঁ। এয়া কলপাত এখিলা দি লৈছোঁ আৰু এইটো কাঁহৰ বাতিটো। এয়া ভাজিখন কেনেকুৱা লাগিছে জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আপোনালোক সকলোকে। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি নিজৰ কৰি ল'ব, যাতে নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে ন'টিফিকেশ্যন পায়। ধন্যবাদ।